নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ৰঞ্জুনে পাকঘৰৰ পৰা আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিলোঁ। আজি আপোনালোকক এটা ভেন্দিৰ ৰেচিপি দেখাম। অকণমান বেলেগ ধৰণে বনাম ভেন্দিটো। বহুতে জানেও চাগে, মোৰ ষ্টাইলত বনাম আৰু আপোনালোকে এনেকৈ খায় নে নাখায় সেইটো জনাবচোন। এয়া দেখিছে ভেন্দিখিনি এনেদৰে এইটো চাইজত কাটি লৈছোঁ আৰু সৰু এটা আলু দিছোঁ। আলু নিদিলেও কোনো কথা নাই, যিহেতু মই আলু নিজেই ভাল পাওঁ সেইকাৰণে এটা সৰু আলু দি দিছোঁ। আৰু এইফালে কেৰাহীখন গৰম হৈ গ'ল। কেৰাহীখনত অকণমান ইয়াৰ কিবা দেখিছে যে মই ৰাতিপুৱা অকণ ফ্ৰাইড ৰাইচ বনাইছিলোঁ ছোৱালীৰ কাৰণে, তাৰে সেই এখন কেৰাহী ধুই নেপেলালোঁ, সেই একেখন কেৰাহী। এতিয়া কেৰাহীখন যিহেতু গৰম হৈ গ'ল তাত অকণমান তেল দি দিম। কেৰাহী তেল যিহেতু গৰম হৈ গ'ল আৰু ভেন্দি আলুখিনি কাটি দিম আৰু এনেকৈ প্ৰায় 3 মিনিটমান সময় ভাজিম। ভেন্দিখিনি যিহেতু ভাজি আছোঁ, এইফালে মছলাৰ কাৰণে ৰেডি কৰিছোঁ। মই এটা ডাঙৰ গোটা পিঁয়াজ কাটি থৈছোঁ আৰু অকণমান আদা নহৰু পেষ্ট আৰু এয়া দেখিছে ন চচ। এইটো আকৌ নাভাবিব আপোনালোকে কিনা বুলি, এইটো আমি ঘৰতে বনোৱা। যেতিয়া আমাৰ বিলাহী বহুত বেছি হৈছিলে তেতিয়া আমি ঘৰতে টমেটো চচ বিলাহী চচ বনাইছিলোঁ আৰু এয়া ঘৰৰ কাৰণে এনেকৈ ৰাখি থৈছোঁ। কিন্তু বটলকেইটাহে কিনা, বটলবোৰ যে কিনি আনো এনেকৈ ৰাখি থওঁ। যেতিয়া বিলাহী হয় আমি ঘৰৰ কাৰণে চচ বনাই ৰাখোঁ, যাতে বজাৰৰ জানেই নহয় বিলাহীবোৰ কিমান বেছি সাৰ কিবা কিবি দিয়া। সেইকাৰণে যিকোনো চব্জি বনালে আমি এই বিলাহীৰ চচটো অলপ অলপ দি দিওঁ। আৰু ইয়াত ইমান বেছি প্ৰিজাৰ্ভেটিভো দিয়া নাই, যিখিনি দিব লাগে ন্যূনতমটো দিবই লাগিব। একেবাৰে নিদিয়াকৈ থ'লেও ভেঁকুৰে ধৰি যাব। সেইকাৰণে এতিয়া এইখিনি বহুত কাম দিম সময়ত। এতিয়া মই বিলাহী নিদিওঁ, ইয়াত মই এই চচটোকে ব্যৱহাৰ কৰিম। ভেন্দিখিনি যিহেতু হৈ গ'ল, এয়া এটা বাতিত মই ভেন্দিখিনি উঠাই ল'লোঁ আৰু সেই একেখন কেৰাহী ইউজ কৰি কেৰাহী যিহেতু গৰম হৈ আছে, এয়া দেখিছে নহয়, তাত অকণমান তেল দিলোঁ। ইমান বেছিও তেল দিয়া নাই, আপোনালোকে দেখিছে। তেল গৰম হৈ গ'ল আৰু কাটি থোৱা পিঁয়াজখিনি ইয়াত দি দিলোঁ। পিঁয়াজখিনি অকণমান যেতিয়া ব্ৰাউন কালাৰ হ'ব তেতিয়া মই আদা নহৰু পেষ্টটো দি দিম। পিঁয়াজৰ যিহেতু কালাৰটো অকণমান চেঞ্জ হৈছে, এতিয়া এই আদা নহৰু পেষ্টটো দি দিলোঁ। তাৰপাছত ইয়াত প্ৰয়োজন অনুসৰি হালধি দিলোঁ আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ। এইফালে অকণমান জিৰা গুড়িও দি দিলোঁ আৰু এইফালে অকণমান ধনিয়া গুড়ি দিছোঁ। একেবাৰে পৰিমাণটো কমাই দিছোঁ, দেখিছে নহয়। আৰু জলকীয়াটো অকণমান লাহে ধীৰে মই এড কৰিম। এতিয়া সকলোবোৰ মিক্স কৰি একেবাৰে গেছটো চিমত ৰাখি অকণমান সময় সিজিবলৈ দিম। এয়া অকণমান সময় দেখিছে নহয়, সকলোবোৰ ভাজিলোঁ যে। এতিয়া মই যিখিনি ভেন্দি ভাজি থৈছিলোঁ সেইখিনি ইয়াত দি দিলোঁ আৰু অকণমান সময় এনেকৈ ভাজিম। এতিয়ালৈকে মই চচ দিয়া নাই আৰু আপোনালোকক একেবাৰে এটা চিক্ৰেট বস্তু দিম, সেইটো এতিয়া দেখুওৱা নাই। যেতিয়া দিম তেতিয়া দেখাম। আৰু আপোনালোকে এনেকৈ কেতিয়াবা ভেন্দিটো খাই চাবচোন, খুব ভাল লাগে। এনেই আমি সদ্যহতে ভেন্দি এনেই শুকানকৈ ভাজি খাওঁ নহয় জানো, কিন্তু এইটো ৰেচিপি আপোনালোকৰ আগত আগবঢ়ালোঁ। আমি এনেকৈ কেতিয়াবা খাওঁ। কেনেকুৱা লাগিলে খাই এবাৰ জনাব দেই। এয়া ভেন্দি সিজিছে, দেখিছে নহয়। ভেন্দিটো এনেকৈ ভজাৰ আগতে সিজিয়ে যায়। এতিয়া মই এই বিলাহীৰ চচটো দি দিছোঁ, দিছে নহয়। এতিয়া অকণমান সময় মিক্স কৰিম। এয়া মিক্স কৰিলোঁ, দেখিছে নহয়, অকণমান মিক্স কৰিছোঁ ভালকৈ। আৰু এতিয়াই আপোনালোকৰ চিক্ৰেট বস্তুটো এইটো। এয়া দেখিছেনে, একেবাৰে পানী নিচিনা, কিন্তু কি আছে বাৰু ইয়াত? নাম মাত্ৰ সৰিয়হ দিছোঁ। আচলতে বগা সৰিয়হ হ'লে বেছি ভাল হয়। মই বগা সৰিয়হ যিহেতু নাই সেইকাৰণে ক'লা সৰিয়হকে দি দিছোঁ। এতিয়া এই পেষ্টটো ইয়াত দি দিলোঁ আৰু অকণমান সময় উতলিবলৈ দিম। তাৰপাছতে জলকীয়াটো দিয়াই নাই, জলকীয়াটো এড কৰি নমাই দিম আৰু খাই চাবচোন, বিৰাটেই টেষ্টি হয়। এয়া চব্জি প্ৰায় ৰেডি হৈছে, খুব উতলটো আহিছে জোৰকৈ। এতিয়া দেখিছে নহয়, এইখিনি শুকান জলকীয়া গুড়ি দি দিম। আৰু এয়া কিনা নহয় দেই, এয়াও ঘৰৰে হয়। শুকান জলকীয়া গুড়িখিনি দি দিলোঁ। কেঁচা জলকীয়া ব্যৱহাৰ কৰা নাই মই ইয়াত। আৰু অকণমান দেখিছে ন, নাম মাত্ৰ গৰম মছলা দি দিছোঁ। ধুনীয়াকৈ মিক্স কৰি দিম আৰু আমাৰ আজি ভেন্দিৰ ৰেচিপিটো ৰেডি। গতিকে আপোনালোকে যদি ট্ৰাই কৰা নাই, ট্ৰাই কৰি চাব। এনেকৈ খাই খুব বেছি ভাল লাগে। গতিকে ভিডিঅ'টো আজিলৈ ইমানেই। যদি আপোনালোকৰ ভাল লাগিছে, আপোনালোকে মতামত জনাবলৈ নাপাহৰিব দেই। আজিলৈ আহিছোঁ, বাই।